ভেজ পোলাও বনাবলৈ আমি জহা চাউল এনেকুৱা সৰু বাটিৰে দুবাটি তিয়াই লওঁ। চাউলখিনি বেছি সময় তিয়াব নালাগে, আধা ঘণ্টামান তিয়ালে হৈ যাব। পোলাও বনাবলৈ জহা চাউল ল'লে বা বাচমতি চাউল ল'লে বেছি ভাল হয়, কাৰণ তেতিয়া চাউলটো দেখিবলৈ ধুনীয়া লাগে আৰু খাবলৈও টেষ্টি হয়। এনেকৈ আধা ঘণ্টামান তিয়াই থোৱাৰ পিছত আমি চাউলখিনি ভালদৰে টুকি ল'ম। ভেজিটেবল পোলাও বনাবলৈ আমি ভেজিটেবলছ ল'ম, ফ্ৰেঞ্চ বিন ল'ম, গাজৰ ল'ম আৰু গ্ৰীণ মটৰ ল'ম। আপোনালোকে এটা কথা মন কৰিব যে ভেজিটেবল পোলাও বনাওঁতে ভেজিটেবল বহুত বেছিও দি নিদিব, তেতিয়া পোলাওৰ আচল সোৱাদটো নাইকিয়া হৈ যাব। গতিকে আমি চাউলৰ পৰিমাণ চাই ভেজিটেবল এড কৰিম। এতিয়া এইখিনি মই যোগাৰ কৰি লওঁ, তাৰপিছত মই বাকী বনোৱাখিনি আৰম্ভ কৰিম। চব্জি কটা হৈ গ'ল। চব্জিখিনি যিমান পাৰে সৰু সৰুকৈ কাটিব, তেতিয়া পোলাওৰ লগত দেখিবলৈ ভাল হয়। গাজৰ অলপ কমকৈ ল'ব, ময়ো এটা গাজৰ সম্পূৰ্ণ দিয়া নাই, এটা গাজৰ এফালতকৈ কম দিছোঁ, কাৰণ গাজৰ বেছি দিলে পোলাওখিনি বেছি মিঠা হৈ যাব পাৰে, গতিকে আপুনি গাজৰটো যিমান পাৰে কমকৈ দিব। তিনিটা পিঁয়াজ লৈছোঁ পোলাওত দিবৰ কাৰণে। পিঁয়াজ আপুনি সৰহকৈও দিব পাৰে অলপমান, নিজৰ সোৱাদ অনুসৰি। পিঁয়াজ যিমানে দিয়ে পোলাওৰ টেষ্টটো সিমানে বেছি ভাল হয়। গতিকে মই এতিয়া চাউলৰ পৰিমাণ অনুসৰি তিনিটা পিঁয়াজে লৈছোঁ। এতিয়া পিঁয়াজকেইটা আমি পাতল পাতলকৈ কাটি ল'ম, চব্জিত দিয়াৰ দৰে কাটিম কিন্তু পাতল পাতলকৈ কাটি ল'ম। এতিয়া আমি চাউলখিনি আন এটা বাচনত টুকি ল'ম। এয়া আমাৰ টুকা চাউলখিনি, ইয়াৰ পানীবোৰ এতিয়া আমি অলপ শুকাবলৈ দিম। পোলাও বনাবলৈ আমাক অন্য সামগ্ৰী লাগিব। অলপমান চেনি লৈছোঁ, তেতিয়া কালাৰটো ভাল আহে। এটা শুকান জলকীয়া লৈছোঁ, গোটা জিৰা লৈছোঁ, ডালচেনি অকণমানি এডোখৰ, আৰু লং পাঁচটা, ইলাচি তিনিটা লৈছোঁ, তেজপাত এখিলা লৈছোঁ, কাজু আৰু খিচমিচ এইদৰে পানীত তিয়াই থৈছোঁ, তেতিয়া অলপ কোমল হ'ব। কাজু পৰিমাণটো বেছি ল'ব খিচমিচতকৈ। ঘিউ লৈছোঁ, তাৰপিছত নিমখ আপুনি আন্দাজমতে দিব। যেতিয়া ভাতখিনি চাউলখিনি দিম, চাউলখিনি দিয়াৰ পিছত নিমখ আপুনি আন্দাজমতে দি দিব। আৰু চব্জিখিনি বনাবলৈ আমি ৰিফাইণ্ড তেল ইউজ কৰিম। পোলাওত কেতিয়াও মিঠাতেল ইউজ নকৰিব, সদায় ৰিফাইনতে পোলাও বনাব। আৰু আমি যিকোনো ধৰণৰ পাউডাৰ মছলা ব্যৱহাৰ নকৰোঁ, অকল এনেকুৱা ধৰণৰ মছলাবিলাকে, এনেকুৱা ধৰণৰ বস্তুবিলাকে ইউজ কৰিম। ইয়াত পোলাও আমি কুকাৰত বনাম, গতিকে প্ৰথমে আমি গেছটো জ্বলাই লৈছোঁ। এতিয়া আমি ৰিফাইণ্ড তেল দি দিম, বহুত বেছি তেল নিদিব, কাৰণ আমি পাছত ঘিউ দিম, গতিকে বহুত তেল তেল হৈ গ'লে খাবলৈ বেয়া লাগিব। ইমানেই দিছোঁ মই, বহুত বেছি নাই দিয়া। তেল গৰম হ'বলৈ দিছোঁ, ৰিফাইণ্ড অইলখিনি গৰম হৈছে, গতিকে মই অলপমান চেনি লৈ পেলাই ইয়াত দি দিম, যাতে কালাৰটো ধুনীয়া হয়। বহুত বেছি নহয়, অলপমান দি দিলে হৈ যাব। চেনিখিনি যেতিয়া গলি যাব, তেলৰ ৰংটো অট'মেটিক অলপ ৰেড নিচিনা হৈ যাব। চেনিখিনি গলাৰ পিছত শুকান জলকীয়াটো দি দিম। গোটা জিৰাখিনি দি দিম। এতিয়া আমি লং, ডালচেনি আৰু ইলাচিকেইটা দি দিম। ইলাচিকেইটা ফালি দিছোঁ যাতে চেণ্টটো ধুনীয়াকৈ ওলায়।
তেলৰ পৰা সেন্ট এটা ওলাইছে, এতিয়া আমি পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি অলপ ব্ৰাউন হোৱালৈকে লৰাই থাকিব। চেনি দিলে পিঁয়াজখিনি সোনকালে ব্ৰাউন হৈ যায়, চেনি কালাৰটোৰ লগত মিলি পেলাই। মোৰ পিঁয়াজখিনি ব্ৰাউন হ'লেই, গতিকে এতিয়া আমি চব্জিখিনি দি দিব পাৰোঁ কালি। এয়া কাটি থোৱা চব্জিখিনি দি দিম, পিঁয়াজ চাওক পিঁয়াজৰ কালাৰটো এনেকুৱা ব্ৰাউন হ'ল। এতিয়া আমি চব্জিখিনি দি দিম। আধা সিজা হৈ গৈছে, যিহেতু আমি চব্জিখিনি বহুত সৰু সৰুকৈ কাটি লৈছিলোঁ, গতিকে ইমান টাইম নাই লগা। এতিয়া আমি পানী পৰা টেকি থোৱা চাউলখিনি দি দিম। এইদৰে চাউলখিনিও অলপ সময় তেলত সিজাব, তাৰপিছতহে আমি অলপ সময় পিছত পানী দিম। পোলাওখিনিত পানী দিব হৈছে আৰু পানী দিয়াৰ অলপ আগে আগে আমি তিয়াই থোৱা কাজু কিচমিচখিনি ইয়াত দি দিম। সঘনাই লৰাই থাকিব লাগিব, লাগি ধৰিলে পোলাওখিনি বেয়া হৈ যাব। পানী দিবলৈ হৈ গৈছে, চাউলখিনি অলপ ভালদৰে সিজিছে, এতিয়া আমি পানী দি দিম। পানী দি দিছোঁ, চাব যাতে পানী বহুত বেছি নহয়, নহ'লে পোলাওখিনি ঢিলা হৈ যাব খাবলৈ। ভাতৰ সমান পানী কেতিয়াও নিদিওঁ পোলাও, জাষ্ট পোলাওখিনি জুবি খোৱাকৈহে দিম, সেইটো মন কৰিব সদায়। আৰু পোলাওত সদায় আমি হুইচেল এটাই মাৰিম, দুটা হুইচেল কেতিয়াও নামাৰিব, নহ'লে ফেটফেটীয়া হৈ যাব। একেচাটতে পানী দি নিদিব, অলপ অলপকৈ দি চাব জুইটো। একেবাৰে চিমত দিব সিজাওঁতে, বাছ পানী আৰু নিদিওঁ, জাষ্ট পোলাওখিনি জুবি খোৱাকৈ। ইমানটো লেভেলতে পানী দিছোঁ, জাষ্ট পোলাওখিনি জুবি খোৱাকৈ, কাৰণ আমি হুইচেলো যিহেতু এটাহে মাৰিম, গতিকে পানী বেছি দিয়া কোনো অৰ্থ নাই। এতিয়া আমি লাষ্টত নিমখটো দি অলপ টেষ্ট কৰি চাওঁ, কাৰণ পোলাওত পিছততো নিমখ এড কৰিব নোৱাৰি, গতিকে পানীখিনি দিয়াৰ পিছত আমি নিমখটো টেষ্ট কৰি চাম কিমান হ'ল নিমখ এড কৰিম। তাৰপিছত আমি লাষ্টত ঘিউ অলপ দি পেলাই কুকাৰটো ঢাকনি মাৰি দিম আৰু এটা হুইচেলৰ পাছত বন্ধ কৰি দিম। এতিয়া অলপমান নিমখ এড কৰি দিছোঁ, নিমখটো এড কৰি পেলাই অলপমান জোলটো অলপ লৈ টেষ্ট কৰি চাব। নিমখ দিয়াৰ পিছত আমি এচামুচ, ভৰ্তি চামুচে এচামুচ ঘি দি দিম। এতিয়া আমি গেছটো একেবাৰে চিমত কৰি
কুকাৰৰ ঢাকনি লগাই দিম আৰু এটা চিটি মৰাৰ পিছত গেছটো অফ কৰি দিম। এটা কথা মন কৰিব যে গেছটো অফ কৰাৰ পিছত কুকাৰৰ ঢাকনিখন লগালগ খুলি নিদিব। লগালগে খুলি দিলে কি হয়, পোলাওটো অলপ ফেটফেটীয়া টাইপৰ হৈ থাকে, গতিকে আমি 10-15 মিনিটমানৰ পিছত খুলিম, তেতিয়া কুকাৰৰ ঢাকনিখন অট'মেটিক খোল খাই ভাপটো গৈ পেলাই, তেতিয়া কি হয় পোলাওখিনি বেছি ভাল হয় দেখিবলৈ আৰু খাবলৈ। এটা চিটি মাৰিলে কুকাৰ, গতিকে এতিয়া আমি গেছটো অফ কৰি দিওঁ। পোলাও ৰেডি হৈ গ'ল, ভেজ পোলাও। আপোনালোকে চিকেন গ্ৰেভিৰ লগত পৰিৱেশন কৰিব পাৰে, নাইবা যদি আপুনি ভেজিটেৰিয়ান হয় আপোনালোকে পনীৰ গ্ৰেভিৰ লগতো খাব পাৰে। গতিকে আজি মোৰ ভিডিঅ'টো যদি চাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে আজিলৈ আহিছোঁ, আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত।